এখনো হয় না না কারেন্ট পাইতো না ৱাও এটা ষ্ট্ৰীট লাইট কেনেকৈ উঠাই আছে এখন ট্ৰেক্টৰে প্ৰায় 40 ফুট ওখ এটা ষ্ট্ৰীট লাইট জব চ'লাৰ ছিষ্টেমত আমাৰ বিধায়ক মহোদয়ে যমুনামুখ সমষ্টিৰ অন্তৰ্গত আম্বাৰী তিনিআলি বজাৰত আম্বাৰী গাঁও পঞ্চায়তৰ অন্তৰ্গত আম্বাৰী তিনিআলি বজাৰতে এইখন ষ্ট্ৰীট লাইট আজি উঠোৱা হৈছে আপোনালোকে প্ৰত্যেকৰ গাঁৱত ট্ৰেক্টৰৰে এই লাইটটো কেনেকৈ 40 ফুট দীঘল এটা লাইট উঠাই আছে আমি চাওক আপোনালোকে প্ৰত্যেক কৰক আচৰিত লাগে নহয় ৱাও কি আচৰিত এটা কথা চাওকচোন আপোনালোকে এনেকুৱা উঠাই আছে হাজাৰ হাজাৰ লাইট এনেকুৱা উঠাই আছে এইখন ট্ৰেক্টৰেৰে উঠোৱাই কাম কৰাই আছে আপোনালোকে প্ৰত্যেক কৰক ইমান দীঘল চাওকচোন চাওকচোন কেনেকৈ এইটো Wow.